যদি চারি মাহ আগতে রিপোর্ট দিয়ার পিছত এইটোর ব্যবস্থা লওয়া নাই তেতিয়ালে আমি ডাইরেক্টর উপর আজিয়ে মই ব্যবস্থা লম, এইটো আপনি নিশ্চিত থাকক। আর বিষয়টো এতিয়াই মই শিক্ষামন্ত্রীক কম, আর তেখেতে আজি গোটেই ঘটনাটো চাই কালি সদনক জনাব। আৰু যিজন যদি আমাৰ ইয়াত ৰিপৰ্টটো পৰি আছে, প্ৰচেছ হোৱা নাই, তাৰ ওপৰত আমি একদম ষ্ট্ৰংগেষ্ট একশ্যন ল'ম। এইটো ক্ষেত্ৰত আপুনি নিশ্চিত থাকক আৰু ইয়াত কোনো কম্প্ৰমাইজ নহ'ব। প্ৰতি বছৰে আমি ইউনিফৰ্মৰ কাৰণে পুঁজি যোগান ধৰোঁ, কিন্তু মই যেতিয়া বিভিন্ন জিলাত যাওঁ, কিছুমান শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্মটো খুব ভাল হয়, আনহাতে কিছুমান স্কুলত গ'লে ইউনিফৰ্মৰ ষ্টেণ্ডাৰ্ডটো খুব বেয়া হয়। ইয়াৰ পৰা এটা কথাই বুজা যায় যে একাংশই ইউনিফৰ্মৰ পুঁজি খুব ভাল কৰি ব্যৱহাৰ কৰিছে, আন একাংশ SMDC হওক, প্ৰধান শিক্ষকে হওক, ইউনিফৰ্মৰ টকাটো ভাল কৰি ব্যৱহাৰ কৰা নাই। এই বছৰটোত আমাৰ এটা মিছন হ'ব যে ইউনিফৰ্মটো কেনেকৈ আমি ভালতকৈ ভাল দিব পাৰোঁ। মধ্যাহ্ন আহাৰ যোজন ভোজনটোতো থাকিবই, লগত ইউনিফৰ্মো। সেইকাৰণে বিধায়কসকলক মই অনুৰোধ কৰিম যে আপোনালোকৰ অধীনত থকা প্ৰত্যেকখন LP স্কুলৰ ইউনিফৰ্মটো আপোনালোকে ইমান ছাত্ৰ থাকে কাৰোবাৰ পৰা আপোনালোকে ইউনিফৰ্মটো সংগ্ৰহ কৰিব বা আপোনালোকে চাব, যিকেইটা নিজে গ্ৰেডিং কৰিব যে গ্ৰেড A, গ্ৰেড B, গ্ৰেড C, যিখিনি C কেটেগৰীত আপোনালোকে ইউনিফৰ্ম দেখা পাব যে ইয়াতে টকা পইচা গোটেই খালে ইউনিফৰ্মৰ কেটেগৰীটো C, তেনেকুৱা আমাক লগে লগে জনাব। এইবাৰ আমি FIRও কৰিম আৰু আমি ষ্ট্ৰংগেষ্ট একশ্যন ল'ম, কাৰণ ইউনিফৰ্ম, ল'ৰা ছোৱালীৰ ইউনিফৰ্ম, মধ্যাহ্ন আহাৰ যোজনৰ টকা আত্মসাত, এই বস্তুটোৰ পৰা আমি অসমৰ শিক্ষা জগতক মুক্ত কৰিব লাগিব। গতিকে লোকসভা ইলেকশ্যনৰ পিছত এইটো আমাৰ এটা স্পেচিয়েল মিছন হ'ব।